ଯାହାକରି ନାହିଁ କେ ଉପାମ ତୁ ହାରି ଶରଣ କରିନୁ ଫତ କୁଟି ବାହାରେ ଏକ କରୁକ ପ୍ରଣାମ ବାହାରେ ଏକ କରୁକ ପ୍ରଣାମ ଶ୍ରୀମନ୍ତ ଶଙ୍କରଦେବ ସଂଘର 92 ସଂଖ୍ୟକ ବାର୍ଷିକ ଅଧିବେଶନ ଉପଲକ୍ଷେ ଆଜି ପବିତ୍ର ଲାଇଖୁଟ ସ୍ଥାପନର ଏହି ମୁହূର୍ତ୍ତ ଲାଇଖୁଟ ସ୍ଥାପନ আৰু অন্যান্য কাৰ্যসূচী অংশগ্ৰহণৰ বাবে আমাৰ মাজত উপস্থিত হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মহামান্য পদাধিকাৰ তথা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয়ৰ আচাৰ্য কমলাকান্ত গগৈ প্ৰভুজনা আমাৰ মাজত উপস্থিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মুখ্য উপদেষ্টা ভবেন্দ্ৰনাথ ডেকা প্ৰভুজনা আমাৰ মাজত উপস্থিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ উপপদাধিকাৰ সন্মানীয় বসুন্ধৰ ডেকা বাব আমাৰ মাজত উপস্থিত এই অনুষ্ঠানৰ এই গুৰুত্বপূৰ্ণ অনুষ্ঠানৰ কাৰ্যকৰী সভাপতি তথা স্থানীয় বিধায়ক জনশিল্পী জননেতা সন্মানীয় ভুৱন পেগু ডাঙৰীয়া আমাৰ মাজত উপস্থিত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যুটীয়া সম্পাদক ডাক্তৰ দুৰ্লভ পাঠক বাব আদৰণি সমিতিৰ সন্মানীয় সভাপতি ডক্টৰ পেগু ডাঙৰীয়া পেগু বাব সন্মানীয় সম্পাদক ডক্টৰ কমল গগৈ বাব সন্মানীয় কাৰ্যকৰী সভাপতি উপসভাপতি সহকাৰী সম্পাদক প্ৰমুখ্যে কৰি নিকটৱৰ্তী বহু জিলা শাখাৰ পৰা আহি উপস্থিত হোৱা সন্মানীয় বিষয়ববীয়াসকল শ্ৰীমন্ত শংকৰদেৱ সংঘৰ কেন্দ্ৰীয় নেতৃবৃন্দ বিশেষকৈ মূল কাৰ্যনিৰ্বাহকৰ সদস্য আৰু বিষয়ববীয়া সমষ্ট আই মাতৃ কল্যাণ সমিতি আৰু সেৱা বাহিনীৰ বিষয়ববীয়া সমষ্ট সাংবাদিক বন্ধুসকল আৰু আমাৰ স্থানীয়ভাৱে নিকটৱৰ্তী জিলা আৰু স্থানীয়ভাৱে এই অঞ্চলৰ পৰা উপস্থিত হোৱা লোকেৰে লোকাৰণ্য হৈ পৰা এই সমন্বয়ৰ ক্ষেত্ৰত উপস্থিত হোৱা সন্মানীয় ভাৱ বান্ধৱ সমস্ত এই মুহূৰ্ত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পবিত্ৰ আৰু গুৰুত্ব মুহূৰ্ত এই মুহূৰ্ত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এই ধ্বজা শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পতাকা সুনীল আকাশত উৰুৱাই 92 সংখ্যক অতিবাহিত কৰি 91 সংখ্যক অতিবাহিত কৰি 92 সংখ্যক বৰ্ষত ভৰি দিলে আজি এই পবিত্ৰ লাইখুঁট স্থাপন যিখন চেৰেং পথাৰ এই পথাৰত পবিত্ৰ লাইখুঁট স্থাপন কৰা হ'ব আৰু চিমেণ্ট চাপৰি যি অঞ্চলত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পোনপ্ৰথমবাৰৰ কাৰণে অধিৱেশন অনুষ্ঠিত কৰিবৰ কাৰণে তেখেতসকলে সাহস কৰিছে আৰু জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে অৰুণাচলৰ পাদুদেশত অৱস্থিত এই অনুষ্ঠানটোৱে এটা জাকত জিলিকা আৰু অনন্য অনুষ্ঠানলৈ ৰূপান্তৰিত হোৱাৰ মুহূৰ্তত মই সমস্তজনৰ শ্ৰী চৰণত পৰিপাত জনাইছো আৰু আপোনাৰ সবৰটিলৈকে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পৰা ধন্যবাদ আৰু কৃতজ্ঞতা জনাই এয়া হওক আজিৰ এই পবিত্ৰ মংগলময় লাইখুঁট স্থাপনৰ কাৰণে আমি অগ্ৰসৰ হ'বৰ কাৰণে আগবাঢ়িছো আৰু সন্মানীয় পদাধিকাৰ বাপক আজি লাইখুঁটাৰ এই মাংগলিক কাৰ্যসূচী ৰূপায়ণ কৰিবৰ কাৰণে অগ্ৰসৰ হ'বৰ কাৰণে মই সন্মানীয় মুখ্য উপদেষ্টা আদৰণি সমিতি কাৰ্যকৰী সভাপতি সভাপতি সম্পাদক উপপদাধিকাৰ যুটীয়া সম্পাদক আৰু মই নিজে এই কাৰ্যসূচী অংশগ্ৰহণ কৰিবৰ কাৰণে অগ্ৰসৰ হৈছো আপোনাৰ সৈতে এই মংগলময় লাইখুঁটা স্থাপনৰ লগে লগে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আজিৰ পৰা দিনটোৰ পৰা আনুষ্ঠানিকভাৱে 92 সংখ্যক বাৰ্ষিক অধিৱেশনৰ কাৰ্যসূচী আৰম্ভ হ'ল গতিকে এই কাৰ্যসূচী আপোনালোকে মনে প্ৰাণে এই অনুষ্ঠানটো সফল ৰূপায়ণ কৰিবৰ কাৰণে আজি আপোনালোকে যিটো দৃশ্য আপোনালোকে আমাক দেখুৱালে বা যি দৃশ্য আমি আৰু ৰাইজৰ যি উপস্থিতিয়ে বিপুল ৰাইজৰ সঁহাৰিয়ে এই অনুষ্ঠানটো উদযাপন কৰাত আপোনালোকে সহায় সহযোগিতা কৰাৰ কাৰণে প্ৰশাসনিক বিষয়াৰ পৰা প্ৰমুখ্য কৰি সমস্তজনৰ শ্ৰী চৰণত প্ৰণিপাত জনাই লাইখুঁটাৰ পবিত্ৰ মুহূৰ্তলৈ মই সন্মানীয় পদাধিকাৰ মুখ্য উপদেষ্টা কাৰ্যকৰী সভাপতি উপপদাধিকাৰ যুটীয়া সম্পাদক আৰু আদৰণি সমিতিৰ সভাপতি সম্পাদক যুটীয়া সম্পাদকসকলক অগ্ৰসৰ হ'বৰ কাৰণে আহ্বান জনাইছো আমাৰ এখন উপসমিতি আছে উপসমিতিৰ নিৰ্দেশনা মতে তেখেতসকল সুন্দৰকৈ যাতে এই কাৰ্যসূচী আমি ৰূপায়ণ কৰিব পাৰোঁ আমি পদাধিকাৰ বাপৰ হাতত মাইক্ৰফোনটো আমি আগুৱাই দিছোঁ কৃষ্ণ শংকৰ প্ৰভুই ৰাম জয় গুৰু শংকৰ সৰ্বগুণা কৰ যাতেই নাহিকেও পাম তুহাৰি চৰণকো ৰেণু শতকোটি পাৰ এক কৰোহ প্ৰণাম পাৰ এক কৰোহ প্ৰণাম পৰম প্ৰধান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মুখ্য উপদেষ্টা ডেকাপুৰকে প্ৰমুখ্য কৰি প্ৰধান সম্পাদক যুটীয়া সম্পাদক উপপদাধিকাৰ আৰু কাৰ্যকৰী সভাপতি সভাপতি আৰু সম্পাদকে প্ৰমুখ্য কৰি বাপসকল আইসকল আজি আমাৰ সকলোৰে কাৰণে এটা সৌভাগ্যৰ দিন আজি এই চিমেণ্ট চাপৰি অঞ্চলত আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক প্ৰাৰ্থীৰ গ্ৰহণ অহা ফেব্ৰুৱাৰী মাহত হ'ব তাৰ প্ৰাকখনত আজি আনুষ্ঠানিকভাৱে লাইখুঁটা পৰীক্ষা কৰা হ'ব লাইখুঁটা পতাৰ অনুষ্ঠান লৈ আজি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 54খন জিলা শাখাৰ পৰা সমগ্ৰ ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ ভকতসকল আহিছে মই সৰ্বপ্ৰথমে পদাধিকাৰ হিচাপে সকলোকে স্বাগতম জনাইছোঁ সকলোকে মই আদৰণি জনাইছোঁ আজি যেনেকৈ আপোনাৰ পৰা সহযোগ কৰিছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক বাৰ্ষিক অধিৱেশন সেইখনৰ পৰ্যন্ত আপোনাৰ যাতে কায়িক মানসিক
أنا أقول لك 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 أنا